বিশিষ্ট ক্রীড়াবিদ তৈয়বুন নেছাৰ মহানুভবতা। 56 বছৰৰ মূৰত বান্ধৱীক ঘূৰাই দিলে আঙুঠিৰ মূল্য। শিৱসাগৰলৈ গৈছে তৈয়বুন নিশা। 1971 চনত আহমেদাবাদত অনুষ্ঠিত নবম ৰাষ্ট্ৰীয় এথলিট প্ৰতিযোগিতাত ব্ৰঞ্জৰ পদক প্ৰাপ্ত প্ৰথমগৰাকী অসমীয়া মহিলা ক্ৰীড়াবিদ তৈয়বুন নিশা। আৰু এইগৰাকী তৈয়বুন নিশাই গৈছে এইবাৰ শিৱসাগৰৰ কুকুৰা পহিয়ালৈ। কুকুৰা পহিয়াৰ সহপাঠী জুলেখা বেগমৰ বাসগৃহত উপস্থিত হৈছে ৰাষ্ট্ৰীয় খ্যাতি সম্পন্ন ক্ৰীড়াবিদ তৈয়বুন নিশা। বান্ধৱী জুলেখা বেগমৰ এটা আঙুঠিৰ মূল্য ঘূৰাই দিবলৈ গ'ল ভালে সংখ্যক আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত ভাৰতক প্ৰতিনিধিত্ব কৰা এইগৰাকী বিশিষ্ট ক্ৰীড়াবিদ তৈয়বুন নিশা। উল্লেখযোগ্য যে 1953 চনত শিৱসাগৰৰ ধায়ালিত জন্ম লাভ কৰিছিল তৈয়বুন নিশাই। আৰু তৈয়বুন নিশাই অধ্যয়ন কৰিছিল ধায়ালি মধ্য ইংৰাজী বিদ্যালয়ত। বিদ্যালয়খনত সহপাঠী হিচাপে তৈয়বুন নিশাই লগ পাইছিল বান্ধৱী জুলেখা বেগমক। আৰু সেইখন বিদ্যালয়তে 1966 চনৰ পৰা 1967 চনত তৈয়বুন জুলেখাই সপ্তম অষ্টম শ্ৰেণীত অধ্যয়নৰত হৈ আছিল। আৰু অধ্যয়নৰত সময়তে জুলেখা বেগমৰ এদিন হেৰাইছিল এটা হাতৰ আঙুঠি। আৰু সেই হেৰুৱা হাতৰ আঙুঠি পাইছিল ক্ৰীড়াবিদ তৈয়বুন নিশাই। কিন্তু বান্ধৱীৰ আঙুঠি পায়ো মনে মনে আছিল তৈয়বুন। আঙুঠিটো বান্ধৱীক নিদি লুকুৱাই লৈ গৈছিল সেই সময়ৰ ছাত্ৰী তৈয়বুন নিশাই। সময় বাগৰিল, বছৰৰ লেখেৰে 56 বছৰ পাৰ হ'ল। তেতিয়াৰ সপ্তম অষ্টম শ্ৰেণীৰ ছাত্ৰী তৈয়বুন নিশা আৰু জুলেখা বেগম এতিয়া দুয়ো বয়সে গৰকা মহিলা। কিন্তু 1966 পৰা 67 চনতে সংঘটিত ঘটনাটোৱে মনত কষ্ট দি আছিল তৈয়বুন নিশাক। বান্ধৱীৰ হেৰুৱা আঙুঠি লাভ কৰিও নোকোৱাকৈ লুকুৱাই থোৱা কথাটোৱে 56 বছৰে যন্ত্ৰণা দি আছিল তৈয়বুন নিশাক। 1976 চনত ডিস্কাছ থ্ৰত 12 বছৰীয়া ৰাষ্ট্ৰীয় অভিলেখ ভংগ কৰা তৈয়বুন নিশা হৈ পৰিছিল বিব্ৰত। সেয়েহে আজি কুকুৰ পহিয়ালৈ গৈছে বিশিষ্ট ক্ৰীড়াবিদ তৈয়বুন নিশা। কুকুৰ পহিয়াত উপস্থিত হৈ বান্ধৱী জুলেখা বেগমক ঘূৰাই দিলে আঙুঠিটোৰ মূল্য। মোৰ এনেকুৱা এটা মনত আছে যে এই বস্তুটোলৈ মই বহুত দুখী দুখী অনুভৱ কৰোঁ সদায়ে। যিমানেই নামাজ নপঢ়ো, যিমানেই কোৰাণ নপঢ়ো, মই যে এতিয়া মই দিব পৰা হৈছোঁ, মই কিয় দি নিদিওঁ, মই কিয় দি নিদিওঁ। সেইকাৰণে মই আজি আহি তাইক আঙুঠিটোতো নাই, কিবা এটা মূল্য মই তাইক দিছোঁ, তাই সেইটো গ্ৰহণ কৰিছে। ময়ো এতিয়া নিজকে মানে খুব ভাল লাগিছে। পিছে অৰ্ধ শতিকা পূৰ্বে হেৰুৱা আঙুঠিটোৰ কথা পাহৰিয়ে গৈছিল জুলেখা বেগমে। হঠাতে তৈয়বুন নিশাৰ উপস্থিতিয়ে যেন তেওঁক ঘূৰাই লৈ গ'ল দূৰ অতীতলৈ। ইমান বছৰৰ মূৰত বান্ধৱীক কাষতে পাই অভিভূত হৈ পৰিল জুলেখা বেগম। তৈয়বুন নিশাৰ মহানুভৱতাত বাৰুকৈ মুগ্ধ হ'ল জুলেখা বেগম। বৰ বেয়া ভাৱ নাই, তাই ফোন কৰে, এইটো কথা নকয় আৰু মোক আঙুঠিটোৰ কথা, এনেই ফোন কৰে আৰু আমি কওঁ আৰু সিহঁতক মোৰ লগতে পঢ়া মেলা এনেকৈ চবকে কওঁ আৰু। শিৱসাগৰৰ পৰা ভৈৰৱ মুণ্ডাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।